এটা সৰু কথা, সেই সৰু কথাটো নেজানিলে বৰ লাজৰ কথা। সেই সৰু কথাটো কি তাৰ বাবে চাই থাকিব লাগিব মোৰ ব্লগছটো। হাই হেল্ল' এণ্ড হাৱ আৰ ইউ, মই লুকমান। ৱেলকাম বেক টু মাই ইউটিউব চেনেল লুকমানছ ব্লগ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল লুকমানছ ব্লগ। আপোনালোকে ভাবিছে চাগে চুলি কি হ'ল। হয়, চুলি মই কাটি দিলোঁ, কাৰণ মোৰ চুলি হেনা কৰা হৈছিল, আৰু হেনা কৰা হোৱাৰ কাৰণে কিছুমানে মোক ভয় খুৱাই দিছিল যে চুলি পকি যাব, সেইটো কাৰণে মই চুলিখিনি কাটি দিলোঁ। দেখাত চাগে অকণ বেয়া লাগিছে, উপায় নাই, সহ্য কৰিব লাগিব। আৰু এটা কথা, মই চুলিত এতিয়া সেই জেতুকা লগাইছোঁ। জেতুকা মানে কি, জেতুকা মানে যাক মেহেন্দি বুলি কয় অসমীয়াত, আৰু ইংৰাজীটো যাক অসমীয়াত জেতুকা বুলি কয় আৰু ইংৰাজীত মেহেন্দি বুলি কয়, গতিকে জেতুকা লগাইছোঁ। আমাৰ গাঁও জেগাটোতো গম পায়, জেতুকা চব জেগাতে পোৱা যায়, গতিকে জেতুকা আনি লগাইছোঁ। জেতুকা চুলিৰ কাৰণে খুব ভাল, আপোনালোকে লগাব। যদি নলগায় কাৰোবাৰ যদি চুলি পকিছে, জেতুকা লগাব। জেতুকা চুলি যেনেকৈ মাটিৰ যেনেকৈ উপৰা শক্তি মানে কি বৃদ্ধি কৰে, এইবিলাক পচন সাৰ চাৰ ইত্যাদি, ঠিক সেইদৰে জেতুকাও মানে কি চুলিৰ যিটো শক্তি আছে সেই শক্তিটো বহু পৰিমাণে বৃদ্ধি কৰে। আৰু চুলিত জেতুকা লগালে কি হয়, আপোনাৰ মাথা কথাটো আপুনি ঠাণ্ডা হৈ থাকে। আপোনাৰ চাব, আপোনাৰ লগাই পেলাই যদি লগোৱা নাই, গছৰ পৰা ছিঙি আনি পেলাই পিচি লগাব লাগিব। পিচি পেলাই আপোনাৰ মাথাত লগাই পেলাই চাব, মাথাটো মানে কি বহুত বৃহৎ ঠাণ্ডা হৈছে। এটা সৰু কথা লৈ আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছিলোঁ। সেই সৰু কথাটো বহুতে হয়তো জানে, বহুতে হয়তো নাজানে, আৰু বহুতে কনফিউজনত থাকে। মই ইমান জ্ঞানী নহয়, তথাপি মানে কি এটা এইটো জেনেৰেল নলেজৰ কথা, সকলোৱে জনাটো দৰকাৰ। গতিকে কিনো এইটো বস্তু মই আজি ক'ম, AM আৰু PM। হয়, আমি জানো যে 24 ঘণ্টাত এদিন বা এদিনত 24 ঘণ্টা, গতিকে কোনখিনি সময়ৰ পৰা কোনখিনি সময়লৈ AM বুলি কয় আৰু কোনখিনি সময়ৰ পৰা কোনখিনি সময়লৈ PM বুলি কয়, গোটেইখিনি ডিটেইলছ ক'ম, আপোনালোকক ধুনীয়াকৈ বুজাই ক'ম, যাতে আপোনালোকে ধুনীয়াকৈ বুজি পাই যায় আৰু যাতে মোৰ ভিডিঅ'টো বনোৱা সাৰ্থক হয়। তেন্তে আহক ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ ঘৰত এটা পুৰণা ঘড়ী আছে, গতিকে ঘড়ীটো দি মই ধুনীয়াকৈ বুজাই দিম আপোনালোকে। তেতিয়া ধুনীয়াকৈ ঘড়ীটো মানে প্ৰেক্টিকেলকৈ হ'লে আপোনালোকে ধুনীয়াকৈ বুজি পাই যাব, বা মুখতি ক'লে হয়তো বহুতে ধৰিব নোৱাৰিব বা বুজি নাপাব। গতিকে মই ধুনীয়াকৈ প্ৰেক্টিকেলেৰে বুজাই দিম। এইটো চাওক, আমাৰ ঘৰৰ পুৰণা ঘড়ীটো নচলে, কিন্তু এইটো কাম দিব। গতিকে এই কামত দিয়া ঘড়ীটো মই লৈ আহিছোঁ। গতিকে কেনেকৈনো AM, কোনখিনি সময়ৰ পৰা কোনখিনি সময়লৈ AM কয় আৰু কোনখিনি সময়ৰ পৰা কোনখিনি সময়লৈ PM কয়, আহক। এইটো চাওক, 12টাত লাগি আছে, মিনিটৰ কাঁটাডাল আৰু ঘণ্টা কাঁটাডাল পূৰা 12টাত লাগি আছে। এতিয়া AM আৰু PM কোনখিনি সময় কয় মই আপোনালোকক ক'ম। এতিয়া চাওক, এইটো ধৰক ৰাতি 12টা বাজি আছে, ধৰি লওক আপোনালোকে ৰাতিৰ 12টা বজাৰ পৰা যেতিয়া ঘণ্টাৰ কাঁটাডাল 1, 2, 3, 4 আহিব, আহি আহি আকৌ যেতিয়া 12টা, আকৌ 12টাত লাগিব, অৰ্থাৎ দিনৰ 12টা বজাত লাগিব। ৰাতিৰ 12টা বজাৰ পৰা দিনৰ 12টা বজালৈকে এই সময়খিনিক AM বুলি কয়। আকৌ দিনৰ 12টা বজাৰ পৰা আকৌ যেতিয়া 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 আকৌ 12টাত গৈ পেলাই লাগিব, তেতিয়া এই সময়খিনিক PM বুলি কয়। অৰ্থাৎ ৰাতিৰ 12টাৰ বজাৰ পৰা দিনৰ 12টা বজালৈকে এই সময়খিনি AM আৰু দিনৰ 12টা বজাৰ পৰা ৰাতিৰ 12টা বজালৈকে এই সময়খিনিক PM বুলি কোৱা হয়। গতিকে এইটো সৰু কথাৰ ওপৰতে ভিডিঅ'টো বনালোঁ, কাৰণ এই সৰু কথাটো জনা বহুত দৰকাৰী। বহুতে মই কৈছোঁ যে বহুতে জানে, বহুতে নাজানে, বহুতে কনফিউজনত থাকে, গতিকে মই আজি এই কনফিউজনটো দূৰ কৰি দিছোঁ। গতিকে মোৰ চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ চেনেলটোত দিয়া ভিডিঅ'বোৰ আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।